অসম বিধানসভাত ড্রাগস ড্রাগসক লৈ হৰব খুদ মুখ্যমন্ত্রী রাজ্য ড্রাগস বিরোধী অভিযানত আপোষ নহব রাজ্য ড্রাগসৰ ভয়াবহতাক লৈ চৰম উদ্বিগ্নতা প্ৰকাশ কৰিছে খুদ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় অসম বিধানসভাৰ সদনৰ শূন্যকালীন ঘণ্টাৰ জৰিয়তে বিধায়ক প্রদীপ হাজৰিকাই রাজ্য ড্রাগসৰ ভয়াবহতাৰ দৃষ্টি আকর্ষণ কৰাত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কয় একো একোখন ভাল ঘর ড্রাগসৰ কাৰণে নষ্ট হৈ গৈছে লৰা ছোৱালীয়ে মাটি বিক্ৰী কৰাব কাৰোবাৰ দেউতাকৰ নামত ফল চহী মাৰি চে কিছু কৰিব মাকৰ অলংকাৰ কাঢ়ি লৈ যাব গুৱাহাটীত এনেকুৱা পৰ্যন্ত হৈছে যে চুইগীত অৰ্ডাৰ দিলে যেনেকে খোৱা বস্তু ঘৰত আহে তেনেকে চুইগীৰ শব্দটো হয়তো সেইটো কোম্পানী নহ'ব তাৰ নামত যে তেনেকুৱা ধৰণে কাপোৰ পিন্ধি ধুনীয়াকৈ ডেলিভাৰী বয়ৰো নেটৱৰ্ক বনাই লোৱা হৈছে যে যোনে য'ত বিচাৰে ঘৰত গৈ ড্ৰাগছ দি থৈ আহে আনকি লকডাউনৰ সময়তো যিহেতু এই ধৰণৰ ব্যৱসায় খোলা আছে হোম ডেলিভাৰী ড্ৰাগছৰ হোম ডেলিভাৰীও হৈছে 2016 চনত মাত্ৰ 6 কেজি ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হোৱা আৰক্ষীয়ে 2020 চনত 27 কেজি ড্ৰাগছ জব্দ কৰে লগতে মাত্ৰ বিগত দুটা মাহত ড্ৰাগছ জব্দ কৰাৰ তালিকাখন সদনত এনেদৰে দাঙি ধৰে 2016ত হিৰোইন 10 কেজি সিজ কৰিছিলোঁ 2017ত আমি 5 কেজি সিজ কৰিছিলোঁ 2018ত আমি 7 কেজি 2019ত 23 কেজি 2020ত 27 কেজি 2020 চনত আহি আমি 27 কেজি ধৰিছোঁ তাৰমানে এভেলেবিলিটি অফ ড্ৰাগছ ৱাজ অলমষ্ট 270 কেজি অফ হিৰোইন জাষ্ট যোৱা দুমাহত 1021টা কেছ 1120 কেছ ৰেজিষ্টাৰ হৈছে আমি কিমান মানুহক ধৰিছোঁ 1897জন আমি আমাৰ এই সৰু কাৰ্যকালটোৰ সময়ত আমি হিৰোইন সিজ কৰিছোঁ 27 কেজি 631 গ্ৰাম অলমষ্ট নিয়াৰ এবাউট 28 কেজি গাঞ্জা আমি এইটো সময়ত ধৰিছোঁ 12883 কেজি অপিয়াম আমি এই সময়ছোৱাত ধৰিছোঁ 41 কেজি কফ চিৰাপ 78,000 বটল সাইকোট্রপিক সাবস্টেন্স যেটো কেমিক্যাল দিব নাই 13,63,183 এই সময়ছোৱাত আমি মরফিন ধরছো 3 কেজি স্টালাইন বুলি আৰু এবিধ ড্ৰাগ তাক ধরছো 3 কেজি পপি স্ট্র যেহেতু আমি ধরো সেইটো আমি ধরছো 33 কেজি আৰু এওঁলোকে লগত ফেক কারেন্সি আৰু ফরেন কারেন্সি লৈ আহে তেনেকুৱা আমি ধৰিছোঁ 15,000 টকা আৰু এই মানুহবিলাকৰ পৰা আমি কেছ সিজ কৰিছোঁ অধ্যক্ষ মহোদয় 1,80,00,000 টকা এফালে ড্ৰাগছৰ সাম্ৰাজ্যখনৰ বিৱৰণ দি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় হৈছে অসম আৰক্ষীক যদি কোনোবা ৰেলৱে ইন্সপেক্টৰে চাৰ্গু চিভলবালৈ গুলিয়াব খোজে তেওঁ কি চাই থাকিব নেকি তেওঁতো নিজক বচাব লাগিব গতিকে এই চৰকাৰৰ নীতি শূন্য সহনশীলতা আনহাতে ড্ৰাগছ ব্যৱসায়ীৰ বিৰুদ্ধে চলি থকা আৰক্ষীৰ অভিযানত শূন্য সহনশীলতা নীতিৰ কথা স্পষ্ট কৰি দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে যাতে যি নকওক কিয় দিছ উইল কণ্টিনিউ এনিবডি হু ট্ৰাই টু এটেক আসাম পুলিচ দে উইল গেট বি ফিটিং ৰিপ্লাই ইৰেস্পেক্টিভ অফ এনিথিং আৰু ইয়াতে শূন্য সহনশীলতা ড্ৰাগছৰ বিৰুদ্ধে ক্ৰিমিনেলৰ বিৰুদ্ধে এইখন যুঁজ চলি থাকিব এণ্ড মই যেতিয়ালৈকে এইখন চকীত থাকোঁ আই উইল নট কম্প্ৰমাইজ অৱশ্যে মুখ্যমন্ত্ৰীগৰাকীৰ এই ভাষণ বাস্তৱ ক্ষেত্ৰত কিমান সাৰ্থক হয় সেয়া লক্ষণীয় ব্যুৰো ৰিপৰ্ট নিউজ টাইম আসাম